ডাক্তর সারে চাইখিনি ক'লে এই চেলাইন বেজি দিছে, ইয়াৰ পিছত কৈছে আৰু এই এইটো লৈ যা ঘৰ লৈ মাৰক কৈ মাৰি কিনে চাৰি ছয় ঘণ্টা পিছত চেলাইনটো মাৰিবৰ কাৰণে এতিয়াতো ছয় ঘণ্টা হৈ গ'ল চেলাইনটো লগাইছোঁ, লগাৰ পিছত মুখৰ পিনে ফেনা ওলাই পূৰা চুলি ডাক্তৰ ডক্টৰৰ ভুলৰ কাৰণে মৃত্যু, ডক্টৰ ভুলৰ কাৰণে মেডিচিনৰ ভুলৰ কাৰণে এইটো ছোৱালীটো গুচি গ'ল। ৰাতিপুৱা বোলে চাপচাপ দৌৰি গৈছিলে, চিকিৎসক আনিছিলে, লাইট ডায়েৰিয়া হৈছে বুলি কৈছে, বহুত পাতলা লাগে ইয়াতো হৈ আছিলে, বমি কৰিছিলে, বমি কৰিলেতো পানীত কমে চিভিয়াৰ ডিহাইড্ৰেশ্যন হয় মানে। তাৰপিছত মোৰ তাতো আহিছে মানুহজনীৰ প্ৰায় তিনিটা চাৰে তিনিটামান বজাত আহিছে, আহিছে তেতিয়া ক'লে যে ছাৰ বাছত এনেকুৱা চিৰিয়াছ, গতিকে ইয়াত অলপ চেলাইনৰ ব্যৱস্থা কৰিব পাৰি নেকি, চেলাইনটো ইয়াত আমাৰ হস্পিটেলত দি নাই, চেলাইন ৰাখি দি পেলাই আমি বাচ্চা নাৰাখোঁ, কিন্তু যদি আপোনাৰ বাচ্চাটো বেছি গাত পানী কমিছে গতিকে মই অলপ সৰু চেলাইন এটা 100 ml দিব পাৰি, গতিকে সেইটো দি পেলাই আপোনাক ক'ৰবাত এডমিশ্যন কৰিব, আপুনি আপোনাৰ নাৰ্ছিং হোমত নিয়ে বা আমাৰ নগাঁও মুকলি মই লিখি দিম, মুকলি লৈ যাব। তাৰপিছত কৈছে ঠিক আছে আপুনি এইটো ব্যৱস্থা কৰি দিয়ক, বাচ্চাটো অলপ যাতে সুস্থ হয়, যেতিয়া বেছি পানী কম তেতিয়া মই লগে লগে অৰ এচ পেকেট কিনি আনিলোঁ, কিনি আনি পেলাই এক পেকেট এক লিটাৰত দিব লাগে, তেখেতক বুজালোঁ, বুজাই পেলাই পানী খোৱালোঁ নিজে মানে যে খুৱাই পেলাই কেনে লগাই 100 ml এনে চাৰ দিছোঁ, অলপ গেছৰ বেজি দিব লাগে, হাফ চিচি অলপ দিব লাগে, এখিনি যিমানখিনি দিব পাৰি সেইমতে গেছৰ বেজি বমিৰ বেজি দিলোঁ, বাচ্চাটো সুস্থ হ'ল, পানী চানি খালে, খাই পেলাই ঘৰ লৈ গ'ল, ঘৰত গৈ পেলাই তেতিয়া হিচাপে পেলাই বাচ্চাটো আকৌ চাই দিওঁ, বাচ্চাটো কি হ'ল, বাচ্চাটো ভাল নহয় তেনেকুৱা, ভালেই আছে ঠিকে, আপুনি চাওকচোন কি হৈছে, তাৰপিছতে মই চালোঁ চাই দিলোঁ বাচ্চাটো অলপ মানে কি মুখেৰে ফেন ওলোৱাৰ নিচিনা হৈ আছে চাইছোঁ, তাৰপিছত মানে বাচ্চাটো ডিহাইড্ৰেট হৈ আছিলে, গতিকে কৈ পেলাই আমি লাইফ কেয়াৰত গৈছিলোঁ, লাইফ কেয়াৰৰ পৰা কৈছে আগতে য'ত দেখুৱাইছে তাত লৈ যাওক, গতিকে তেওঁ লৈ আহিব, ঠিকে আছে লৈ আছে যেতিয়া, গতিকে বাচ্চাটো এতিয়া বৰ্তমান কেতিয়াবা বাচ্চা চাবকেশ্যনত থাকে, গতিকে আপোনালোকে যদি বাচ্চাটো নগাঁও লৈ যায় তাতে এ চি চি কৰি চাব বা ডিহাইড্ৰেশ্যন কি আছে চাই পেলাই তেওঁলোকে ডিচিশ্যনটো ভাল ট্ৰিটমেণ্ট কৰে, আইচ কৰি দিব আৰু সেইখিনি ক'লে। তাৰপিছতে লগতে মানুহ এজনে আছে তেতিয়া কান্দি আছে, আপোনাৰ বাচ্চা লাইফ কেয়াৰত বুলি কৈছে বাচ্চা নাই, এইটো হ'ল সেইটো হ'ল, এতিয়া আকৌ বাহিৰত লৈ যাম সেইখিনি কথা তেতিয়া ক'লে, তেতিয়া মই সেই গম পালোঁ যেনে বাচ্চাটো কিবা ইয়াত, কিন্তু এনেই চাবকেশ্যনত আছিলে ক'লোঁ তেনেকুৱা বুলি কৈছে, কিন্তু লাইফ কেয়াৰৰ পৰা কৈছে ইয়াতো আহিবৰ কাৰণে কথাটো তেনেকুৱা মানে অপসংগত মানুহজনে কোৱা মানে বাচ্চাটো ঢুকালে, বাচ্চাটোৰ পিছত বাচ্চাটোৰ ওচৰত হয়তো আগেই ঢুকাইছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।